সুপ্রভাত প্রিয় শ্রোতা দর্শকসকল, পোনপ্রথমে দৈনিক রাশিফলৰ শীতানতাসকলকে স্বাগতম জানাইছো। আজি অসমীয়াৰ 1943 শতাব্দীৰ ফাগুন মাহৰ 27 তাৰিখ শনিবাৰ আৰু আজি ইংৰাজী হৈছে 2022 চনৰ মাৰ্চ মাহৰ 12 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ নৱমী তিথি। ৰাতিপুৱা 6:52 চলি থাকিব, তাৰপিছত দশমী তিথি আৰম্ভ হ'ব। আজি নক্ষত্ৰ হৈছে আদ্ৰা নক্ষত্ৰ, সন্ধিয়া 4:32 চলি থাকিব। আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা 5:45:24 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:29:56। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব মিথুন ৰাশি। বৈশ্যবৰ্ণ মতান্তৰে শূদ্ৰবৰ্ণ হ'ব, মনুষ্য গণ হ'ব সাপৰ অস্তি, মাহেন্দ্ৰ যোগ, অস্তোত্তৰী মতে চন্দ্ৰ দশা লাভ কৰিব আৰু বিংশোত্তৰী মতে ৰাহুৰ দশা লাভ কৰিব। কিন্তু দিনৰ 4:32 যোৱাৰ পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে দেৱগণ হ'ব বৰাহৰ অস্তি, বিংশোত্তৰী মতে বৃহস্পতিৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 7-দিনীয়া কান্তাযোগ পাব, মতান্তৰে 15-দিনীয়া বেচাযোগ পাব। আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা 8:34 পৰা 10:03 চলি থাকিব। গতিকে এই ৰাহুকালত আপোনালোকে কোনো ধৰণৰ শুভ কাম আৰম্ভ নকৰিব। আপোনালোক সকলোৱে নিশ্চয় জানে ৰাহুকালত কোনো ধৰণৰ শুভ কাম আৰম্ভ কৰা নহয়। আজি দিশ খোল থাকিব পূব দিশত, গতিকে পৰালৈ পূব দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত চেনি নতুবা যিকোনো মিঠা বস্তু লৈ আপোনালোকে সেই দিশত যাত্ৰা আৰম্ভ কৰাৰ চেষ্টা কৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে। গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি পোনপ্ৰথমবাৰৰ বাবে আজি এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলৰ ন'টিফিকেশ্যনসমূহ সদায় পাই থাকিব। প্ৰথমে মেঘৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেঘৰাশিৰ ব্যক্তিসকলে আজি পাৰিলে অকণমান খোৱা লোৱাৰ ক্ষেত্ৰত গুৰুত্ব ৰাখিব। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে যদি ক'ৰবালৈ ফুৰিব যায় তেতিয়াহ'লে কিন্তু আপোনাৰ ধন অকণমান খৰচ হ'ব পাৰে। গতিকে বিশেষভাৱে আজি ধন খৰচৰ যোগ দেখা পোৱা গৈছে। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে আজি হয়তো কোনো সমস্যাটো পৰিব পাৰে, গতিকে অকণমান সতৰ্ক হৈ চলাৰ চেষ্টা কৰক। আজি সকলোৰে ফালৰ পৰা আপুনি মৰম চেনেহ কিছু লাভ কৰিব, গতিকে আজিৰ দিনটো আপোনাৰ সেই ক্ষেত্ৰৰ ফালৰ পৰা খুব সুন্দৰভাৱেই পাৰ হ'ব। আজি অৱশ্যে আপোনাৰ পক্ষত কোনো ভাল কাম হ'ব পাৰে, অৰ্থাৎ আপোনাৰ হয়তো আপোনাৰ বাবে কোনো ব্যক্তি আজি কোনো কাম কৰি দিব পাৰে, নতুবা আপোনাৰ পক্ষত আজি সকলো কাম হোৱা দেখা যাব। আজি পৰালৈ অকণমান প্ৰিয়জনৰ ওপৰত যত্ন ৰাখিব, প্ৰিয়জনে হয়তো আজি অতি সোনকালে খং কৰিব পাৰে আপোনাৰ ওপৰত। কিন্তু আজি খুব সুন্দৰভাৱে এই ৰাশি ব্যক্তিসকলে টোপনি মৰাৰ সুবিধা লাভ কৰিব, গতিকে আজি কিছু বিশ্ৰাম কৰাৰো সুবিধা লাভ কৰা দেখা যাব এই মেঘৰাশিৰ ব্যক্তিসকলে। ইয়াৰ বাহিৰে বিদ্যাৰ্থীসকলৰ আজি কিছু লাভৰ যোগ দেখা পোৱা গৈছে পঢ়া শুনাৰ ক্ষেত্ৰৰ ফালৰ পৰা। কিন্তু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মেঘৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব বগা। বৃষৰাশি, বৃষৰাশি ব্যক্তিসকলে আজি খুব সুন্দৰভাৱে টোপনি মৰাৰ সুবিধা লাভ কৰিব। কিন্তু আজি কোনো হয়তো বন্ধুৱে আপোনাক ধন ধাৰে বিচাৰিব পাৰে আপোনাৰ ওচৰত, গতিকে সেই বন্ধুগৰাকীক আপুনি ধন দিবলগীয়া হ'বও পাৰে। আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ দিনটো অকণমান দুৰ্বল যেন অনুভৱ কৰিব, কিন্তু সন্ধিয়াৰ সময়লৈ আজি আপোনাৰ দিনটো খুব আৰু সুন্দৰ হৈ উঠা দেখা যাব। কোনো সন্ধিয়াৰ সময়ত এই বিশেষী ব্যক্তিসকলে কোনো পৰিকল্পনা কৰা দেখা যাব, নতুবা ক'ৰবালৈ ফুৰিব যোৱাৰ হয়তো প্লেনো বনাব পাৰে বিশেষকৈ দিনটোৰ শেষৰ ভাগত। কিন্তু আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা আপুনি অকণমান দূৰত থকাই আপোনাৰ বাবে ভাল হ'ব। সেই ক্ষেত্ৰত আপুনি হয়তো কিছু লোকচানৰ সন্মুখীন হ'ব লগা হ'ব পাৰে। আজি দিনটোৰ অধিক সময় মোবাইল, টিভি এনেধৰণৰ মনোৰঞ্জন ক্ষেত্ৰতে দিনটোৰ অধিক সময় পাৰ কৰা
দেখা যাব, বিশেষকৈ এই বিষ ৰাশিৰ ব্যক্তিসকলক। আজি প্ৰয়োজনীয় কোনো কামো হয়তো কাইলৈ কৰিম বুলি আজি ৰাশিৰ ব্যক্তিসকলে থৈ দিব পাৰে। বিশেষকৈ আজিৰ কাম আজিয়ে কৰা এওঁলোকক দেখা নাযায়, পিছলৈ এওঁলোকে কৰিবলৈ থৈ দিয়া দেখা যাব। খঙো অকণমান বৃদ্ধি পাব পাৰে, বিশেষকৈ এই বিশ্বাসীৰ ব্যক্তিসকলক। সহকৰ্মীৰ পৰা আপুনি আজি সম্পূৰ্ণ সহায় সহযোগিতা লাভ কৰিব। বিশেষকৈ অন্য ব্যক্তিক আজি আপুনি অতি সোনকালে নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব। সকলো ব্যক্তিয়ে আজি আপোনাক কিছু গুৰুত্ব দিয়া দেখা যাব। কিন্তু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেন এই বিশ্বাসী ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব কমলা। মিথুন ৰাশি, মিথুন ৰাশিৰ ব্যক্তিসকলৰ ওপৰত আজি কিছু দায়িত্ব অলপ হয়তো অধিক বৃদ্ধি পাব পাৰে, যাৰ বাবে হয়তো আপুনি অকণমান মানসিকভাৱে কিছু অশান্তিদায়ক যেন তেওঁ অনুভৱ কৰিব পাৰে। কিন্তু বিশেষ চিন্তা কৰাৰ আৱশ্যকতা নাই, আপোনাৰ ওপৰত আজি ব্যক্তিগত দায়িত্বহে বৃদ্ধি পোৱা দেখা যাব। কিন্তু আজি এই ৰাশিৰ ব্যক্তিসকলে ধন অভাৱত ব্যয় কৰাও দেখা যাব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি ভাবি চিন্তিহে কামসমূহ কৰা দেখা যাব। যি কামেই নকৰক কিয় এই মিথুন ৰাশিৰ ব্যক্তিসকলে ভাবি চিন্তি সেই কাম কৰা দেখা যাব। আজি ওচৰ সম্পৰ্কীয় নতুবা ওচৰ পাজৰৰ ব্যক্তিৰ সৈতে সৰু সুৰা মতভেদ হ'ব পাৰে, গতিকে সেই ক্ষেত্ৰত পাৰিলে অকণমান গুৰুত্ব ৰাখিব। নতুনকৈ প্ৰেম সম্পৰ্ক গঢ়ি উঠাৰ আজি প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি সম্পৰ্কৰ ক্ষেত্ৰত অধিক গুৰুত্ব দিব। বিশেষকৈ কোনো সম্পৰ্কীয় ব্যক্তিৰ ঘৰলৈ আজি হয়তো ফুৰিব যোৱাৰ পৰিকল্পনা কৰিব পাৰে। আজি দিনটো ৰোমান্টিক ভাৱতো পাৰ হোৱা দেখা যাব। আজি ৰাতিৰ ভাগলৈ এই ৰাশিৰ ব্যক্তিসকলে হয়তো ঘৰত থকাৰ মন নহ'ব পাৰে, ঘৰৰ পৰা অকণমান বাহিৰলৈ ওলাই যোৱাৰ পৰিকল্পনা কৰা দেখা যাব। আজি বিশেষকৈ এই ৰাশিৰ যিসকল ব্যৱসায়ী আছে তেওঁলোকৰ ব্যৱসায়ৰ হৈ হয়তো তেওঁলোকে কোনো ক্ষেত্ৰত আজি যাত্ৰা কৰিবলগীয়া হ'ব পাৰে, সেই যাত্ৰাই আপোনাক আজি কিছু লাভ দিয়াও দেখা যাব। আজি ক'ৰবাৰ পৰা হয় ক'ৰবাৰ পৰা এই ৰাশিৰ ব্যক্তিসকলে কোনো ভাল কথা শিকাৰ সুবিধা লাভ কৰিব। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মিথুন ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব নীলা। কৰ্কট ৰাশি, কৰ্কট ৰাশিৰ ব্যক্তিসকলে আজি অতি সোনকালে ধন উপাৰ্জন কৰিব পাৰিব, নতুবা ক'ৰবাৰ পৰা যদি পাবলগীয়া ধনো আছিল সেই ধনো আজি আপুনি লাভ কৰিব পাৰে। গতিকে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো আপোনাৰ যথেষ্ট শক্তিশালী হৈ থাকিব। কিন্তু কোনো ব্যক্তিৰ সৈতে সৰু সুৰা মতভেদো আপোনাৰ হ'ব পাৰে দিনটোৰ যিকোনো সময়ত, গতিকে অকণমান সতৰ্ক হৈ চলাৰ চেষ্টা কৰিব। আজি নতুন নতুন কামত নতুন নতুন ক্ষেত্ৰত কিছু অংশগ্ৰহণ কৰা দেখা যাব এই কৰ্কট ৰাশিৰ ব্যক্তিসকলক। কিন্তু বিবাহিতসকলক আজি অকণমান হয়তো বিবাহিতসকলে প্ৰিয়জনৰ পৰা কিছু প্ৰেছাৰ পাব পাৰে, তেওঁলোকে আপোনাক প্ৰেছাৰ দিব পাৰে, গতিকে আজি বিবাহিতসকলৰ বাবে দিনটো সিমান শুভ নহয়। কিন্তু শিশুৰ সৈতে যদি আপুনি দিনটো কিছু সময় পাৰ কৰে তেতিয়াহ'লে কিন্তু আপোনাৰ দিনটো আজি যথেষ্ট শুভ আৰু যথেষ্ট সুন্দৰভাৱে পাৰ হ'ব। গতিকে যিমান পাৰে আপুনি শিশুৰ সৈতে কিছু সময় পাৰ কৰাৰ চেষ্টা কৰক। আজি চাফ চিকুণতাৰ প্ৰতি অকণমান অধিক গুৰুত্ব দিয়াও দেখা যাব এই কৰ্কট ৰাশিৰ ব্যক্তিসকলক। আজি সৰু সুৰা কথাক লৈ আপোনাৰ হয়তো অতি সোনকালে খং বৃদ্ধি পাব পাৰে, গতিকে খং অকণমান নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰক। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেন এই কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব গেৰুৱা। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলৰ আজি ইচ্ছা শক্তি কিছু বৃদ্ধি পাব, বিশেষকৈ অন্য ব্যক্তিয়ে আজি আপোনাক কিছু প্ৰেৰণা দিয়া দেখা যাব, যাৰ বাবে আপোনাৰ আজি কিছু ইচ্ছা শক্তি বৃদ্ধি পাব। কিন্তু আজি অতি সোনকালে আৱেগিক হৈ পৰাও দেখা যাব এই সিংহ ৰাশিৰ ব্যক্তিসকলক। আজি ধন নিশ্চয় আপুনি কিছু হ'লেও উপাৰ্জন কৰিব পাৰিব, কিন্তু সেই ধনৰ আজি আপুনি কাৰোবাক দি দিব পাৰে, অৰ্থাৎ আপুনি সেই ধন হয়তো আজি আনক দান দিবও বিচাৰিব পাৰে।
আজি মানসিকভাৱেও যথেষ্ট সুখী যেন অনুভৱ কৰিব পাৰিব। কিন্তু বন্ধুৰ সৈতে পাৰ কৰা সময়খিনি আজি আপোনাৰ সকলোতকৈ সুন্দৰ আৰু সকলোতকৈ উত্তম সময় যেন অনুভৱ কৰিব। গতিকে বন্ধুৰ সৈতে আজি আপোনাৰ দিনটো খুব হাস্যময়ভাৱে পাৰ হ'ব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰতো আপুনি সফলতা অৰ্জন কৰিব পাৰিব। কিন্তু নিজৰ বাবেও আপুনি আজৰি সময় আজি লাভ কৰিব, আৰু সেই আজৰি সময়ত এওঁলোকে মনে যি কাম কৰি ভাল পায়, অৰ্থাৎ এওঁলোকে আজি যি কাম কৰি ভাল পায় সেই কামৰ ক্ষেত্ৰতহে এওঁলোকক আজি অধিক গুৰুত্ব দিয়া দেখা যাব। আৰু কিতাপ পঢ়া নতুবা সংগীত শুনা এনেধৰণৰ ক্ষেত্ৰতো আজি এওঁলোকে দিনটোৰ অধিক সময় পাৰ কৰা দেখা যাব। আজি ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰাও আপোনাৰ দিনটো খুব সুন্দৰভাৱে পাৰ হোৱা দেখা যাব। অৱশ্যে আজি সৰু সুৰাভাৱে আপোনাৰ ঘৰলৈ কোনো আলহীৰ আগমন হ'ব পাৰে, কিন্তু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনে সিংহ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব কমলা। কন্যাৰাশি ব্যক্তিসকলৰ তাত আজি যথেষ্ট শক্তি থাকিব, এওঁলোকৰ শাৰীৰিক শক্তি আজি কিছু বৃদ্ধি পোৱা দেখা যাব। কিন্তু সেই শাৰীৰিক শক্তিৰ যাতে আপুনি সদুপয়োগ কৰে তাৰ প্ৰতি অকণমান গুৰুত্ব ৰাখিব। কিন্তু এই ৰাশিৰ যিসকল ব্যক্তি কৰ্মসংস্থাপনৰ সন্ধানত আছে তেওঁলোকে আজি নতুনকৈ কৰ্মসংস্থাপন লাভ কৰিব পাৰে, আৰু আৰ্থিক স্থিতিও এওঁলোকৰ আজি কিছু সবল হোৱা দেখা যাব। কিন্তু যিমান পাৰে আপুনি কাজিয়া পেচালৰ পৰা অকণমান দূৰত থকাই আপোনাৰ বাবে ভাল হ'ব। আজি পৰলৈ প্ৰিয়জনৰ সৈতেও অকণমান কাজিয়া পেচাল নকৰাই আপোনাৰ বাবে ভাল হ'ব। কিন্তু নতুন নতুন কথা শিকাত এওঁলোকে আজি ক'ৰবাত কোনো ক্ষেত্ৰত অংশগ্ৰহণ কৰা দেখা যাব, নতুন কথা শিকাৰ সুবিধা কিছু লাভ কৰা দেখা যাব। আজি এই ৰাশিৰ ব্যক্তিসকলে আজৰি সময়ত এনে কোনো কাম কৰা দেখা যাব যি কাম কৰি নেকি এওঁলোকে সৰু কালত কৰি ভাল পাইছিল, তেনে কোনো কাম আজি আজৰি সময়ত কৰা দেখা যাব। আজি বিশেষকৈ প্ৰিয়জনৰ সৈতে খৰচৰ ক্ষেত্ৰত, অৰ্থাৎ যদি আপোনাৰ খৰচ অধিক কৰাৰ অভ্যাস আছে সেই অভ্যাসৰ বাবে হয়তো প্ৰিয়জনৰ সৈতে সৰু সুৰা মতভেদ হ'ব পাৰে। বিশেষকৈ বিবাহিতসকলৰ ক্ষেত্ৰত ক'ব বিচাৰিছোঁ, আজি অৱশ্যে বন্ধুৰ সৈতে আপোনাৰ দিনটো আপোনাৰ খুব আজি সুন্দৰভাৱে পাৰ হ'ব। আজি কথা বতৰা পাতি আজি যথেষ্ট সুখী যেন অনুভৱ কৰিব, বিশেষকৈ কোনো প্ৰিয় বন্ধুৰ সৈতে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে কন্যাৰাশি ব্যক্তিসকলৰ আজিৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব ক'লা। তুলাৰাশি ব্যক্তিসকলে আজি বিশেষকৈ নিজৰ জিদ্দী স্বভাৱ, নিজৰ আকৰ্গু স্বভাৱ যদি আছে তেতিয়াহ'লে সেই স্বভাৱ আজি ত্যাগ কৰাৰ চেষ্টা কৰক। সেই স্বভাৱে আজি আপোনাক কিছু ক্ষতি কৰিব পাৰে। কিন্তু এই ৰাশিৰ ব্যক্তি যিসকল ব্যক্তি বেংক, ফাইনেন্স এনেধৰণৰ ক্ষেত্ৰত টকা পইচাৰ লগত খুব জড়িত হৈ থাকে তেওঁলোকে আজি খুব দিনটোত কষ্ট কৰিবলগীয়া হ'ব পাৰে। কিন্তু কোনো পুৰণা পৰিচিত ব্যক্তিক আজি আপুনি বহু দিনৰ মূৰত লগ পাব পাৰে, অৰ্থাৎ আজি তেনে কোনো প্ৰিয় বন্ধুক বহু দিনৰ মূৰত লগ পোৱা দেখা যাব এই তুলাৰাশি ব্যক্তিসকলক। আজি অৱশ্যে খুব আনন্দদায়কভাৱেও দিনটো পাৰ কৰিব, কিয়নো আজি বিশেষ কোনো শুভ সংবাদ ক'ৰবাৰ পৰা লাভ কৰা দেখা যাব এই তুলাৰাশিৰ ব্যক্তিসকলক। আজি সকলো ক্ষেত্ৰৰ ফালৰ পৰাই অৱশ্যে আপোনাৰ দিনটো কিছু কম বেছি পৰিমাণে হ'লেও লাভদায়ক দেখা পোৱা গৈছে। আৰু এই ৰাশিৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকৰ বাবে আজি দিনটো বিশেষ শুভ দিন বুলি ক'ব পাৰি। আজি ৰাত্ৰিৰ ভাগলৈ কোনো খুব ওচৰ সম্পৰ্কীয় ব্যক্তি নতুবা প্ৰিয় ব্যক্তিৰ সৈতে কথা বতৰা পাতি আজি দিনটো বিশেষকৈ ৰাত্ৰিৰ ভাগত সময়খিনি পাৰ কৰা দেখা যাব। ফোনতো হয়তো আপুনি তেনে কোনো ব্যক্তিৰ সৈতে কথা বতৰা পাতি সময়বোৰ পাৰ কৰা দেখা যাব। আজি অৱশ্যে চিঠি, ইমেইল এনেধৰণৰ কোনো চিঠি পত্ৰৰ ফালৰ পৰা আপুনি শুভ সংবাদ লাভ কৰিব পাৰে। ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা আজি কোনো শুভ সংবাদ প্ৰাপ্তিৰ যুগ দেখা পোৱা গৈছে। কিন্তু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেন আজিৰ দিনটো এই তুলাৰাশি ব্যক্তিসকলৰ বাবে শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে
তিনি আৰু শুভ ৰং হ'ব বগা। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশি ব্যক্তিসকলৰ বাবে আজি দিনটো কিছু কম বেছি পৰিমাণে হ'লেও লাভদায়ক দেখা পোৱা গৈছে। পুৰণা বেমাৰৰ পৰা পৰিত্ৰাণ লাভৰ আজি সম্পূৰ্ণ সম্ভাৱনা দেখা পোৱা গৈছে। আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও আজি দিনটো কম বেছি পৰিমাণে আপোনাৰ লাভৰ যোগো দেখা পোৱা গৈছে। ধন আপুনি নিশ্চয় আজি কিছু পৰিমাণে লাভ কৰিব পাৰিব, কিন্তু সেই ধন লাভ কৰাৰ বাবে অকণমান কষ্ট কৰিব লাগিব। আজি পৰিয়ালৰ সদস্যসকলৰ সৈতে বিশেষ কোনো পৰিয়ালত যদি সৰু আপোনাতকৈ কনিষ্ঠ ব্যক্তি আছে, সেই কনিষ্ঠ ব্যক্তিৰ সৈতে হয়তো আপুনি কিছু কাজিয়া পেচালত লিপ্ত হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ দিনটো খুব শুভ আৰু খুব সুন্দৰভাৱে পাৰ হ'ব। আজি বন্ধুৰ সৈতেও আপোনাৰ সন্ধিয়াৰ সময়টো ক'ৰবালৈ ফুৰিব যোৱাৰ প্লেন কৰা দেখা যাব, তেনেধৰণৰ কোনো প্লেন হয়তো বনাব পাৰে আপুনি দিনটোৰ শেষৰ ভাগত। আজি ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাত অকণমান মন বহোৱাত কিছু অসুবিধা হ'ব পাৰে, মন হয়তো আজি তেওঁলোকৰ অকণমান চঞ্চল হৈ থাকিব পাৰে। আজি এই ৰাশিৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকৰ আজি প্ৰয়োজনীয় কোনো ঘৰুৱা ক্ষেত্ৰত খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে। অৱশ্যে আজি ব্যক্তিগত ক্ষেত্ৰত এই ৰাশি ব্যক্তিসকলৰ দিনটো কোনো ক্ষেত্ৰত আপুনি শুভ সংবাদ ক'ৰবাৰ পৰা লাভ কৰিব পাৰে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে বৃশ্চিক ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলৰ আজি কিছু যাত্ৰাৰ যোগ দেখা পোৱা গৈছে, কিন্তু সেই যাত্ৰাত আপোনাৰ কিছু ধনু খৰচ আজি অকণমান অত্যাধিক পৰিমাণৰ হোৱা দেখা যাব। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলক উলহ মালহৰ মাজেৰে দিনটো পাৰ কৰা দেখা যাব, কোনো চিন্তা আজি এওঁলোকৰ মনত অহা দেখা নাযায়। আজি সম্পূৰ্ণ সহায় সহযোগিতাও আপুনি ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা লাভ কৰিব, যি ক্ষেত্ৰতে আপুনি যাব নিবিচাৰক কিয় আপুনি আজি ঘৰৰ ফালৰ পৰা সম্পূৰ্ণ ছাপৰ্ট লাভ কৰিব। অৱশ্যে স্পষ্টভাৱে আজি কথা বতৰাসমূহ কোৱাও দেখা যাব, খং অকণমান বৃদ্ধি পাব পাৰে এই ধনুৰাশিৰ ব্যক্তিসকলৰ। আজি কৰ্মক্ষেত্ৰত আপোনাৰ হয়তো অকণমান কিছু সমস্যাই দেখা দিব পাৰে, সৰু সুৰা সমস্যাই দেখা দিব পাৰে, নতুবা অবাবত কিছু সময় আপোনাৰ পাৰ হ'ব পাৰে বিশেষকৈ কৰ্মক্ষেত্ৰৰ ফালৰ পৰা। আজি মাতৃপক্ষৰ ফালৰ পৰা কোনো শুভ সংবাদ লাভৰ যোগ দেখা পোৱা গৈছে, হয়তো আপুনি মোমায়েকৰ ঘৰৰ ফালৰ পৰাও আপুনি তেনেধৰণৰ কোনো শুভ সংবাদ লাভ কৰিব পাৰে। আজি অৱশ্যে সৰুকালত কৰি ভাল পোৱা কোনো কাম নতুবা তেনেধৰণৰ কোনো কথা আজি আনৰ সৈতে শ্বেয়াৰ কৰা দেখা যাব এই ধনুৰাশিৰ ব্যক্তিসকলক। শিশু সুলভ স্বভাৱৰ হৈ পৰা দেখা যাব, শিশুৰ দৰে কিছু আচৰণ আজি কৰিব পাৰে এই ধনুৰাশিৰ ব্যক্তিসকলে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে ধনুৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব কমলা। মকৰ ৰাশি, মকৰ ৰাশি ব্যক্তিসকল আজি শাৰীৰিকভাৱে যথেষ্ট শক্তিশালী হৈ থকা দেখা যাব। আজি ধন কিছু লাভৰো প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে, কিন্তু আপোনাৰ খঙাল স্বভাৱে আপোনাক আজি কিছু ক্ষতি কৰিব পাৰে, গতিকে সেই খঙাল স্বভাৱ আজি আপুনি যিমান পাৰে ত্যাগ কৰাৰ চেষ্টা কৰক। আজি সহযোগীৰ পৰাও সম্পূৰ্ণ সহায় সহযোগিতা লাভ কৰিব, কিন্তু এই ৰাশি ব্যক্তিসকলে আজি প্ৰিয়জনক হয়তো কোনো উপহাৰ দিবলগীয়া হ'ব পাৰে। দিনটো আৰু অধিক কিছু যদি শুভ বনাব বিচাৰিছে তেতিয়াহ'লে আপুনি যিমান পাৰে শিশুৰ সৈতে সময় পাৰ কৰাৰ চেষ্টা কৰক, তেনেকৈ আপোনাৰ দিনটো আজি যথেষ্ট আনন্দদায়কভাৱে পাৰ হ'ব। আজি এই ৰাশি ব্যক্তিসকলক মনোৰঞ্জনৰ ক্ষেত্ৰতো কিছু অধিক গুৰুত্ব দিয়া দেখা যাব, কিন্তু আজি সময়ৰ যথেষ্ট সদুপয়োগ কৰা দেখা যাব এই মকৰ ৰাশিৰ ব্যক্তিসকলক। আজি হয়তো পুৰণা কোনো কথা মনত পৰিব পাৰে, বিশেষকৈ পুৰণা কোনো কথা মনলৈ অহাৰ ফলত এই মকৰ ৰাশিৰ ব্যক্তিসকল আজি কিছু আৱেগিক হৈ পৰাও দেখা যাব। বিদ্যাৰ্থীসকলৰ আজি শিক্ষাৰ ক্ষেত্ৰত কিছু ধন খৰচ কৰিবলগীয়া হ'ব পাৰে, কিন্তু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ
ফালৰ পৰা যেনে মকৰ ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব ৰঙা। কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ আজি আৰ্থিক স্থিতি কিছু সবল হ'ব। হয়তো আজি ক'ৰবাৰ পৰা যদি আপুনি পাবলগীয়া ধনো আছিল, সেই ধনো আজি হয়তো লাভ কৰিব পাৰে কোনো ক্ষেত্ৰৰ ফালৰ পৰা। কিন্তু অকণমান স্বাস্থ্যৰ পাৰিলে যত্ন ৰখাৰ চেষ্টা কৰক। আজি নতুনকৈ যদি কোনো আপুনি ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা কাম আৰম্ভ কৰিম বুলি ভাবি আছে, সেই কামত আজি আপুনি অংশগ্ৰহণ কৰিব পাৰে। তেনে ক্ষেত্ৰত আপুনি আজি কিছু লাভান্বিত হ'ব পাৰিব। আজি দিনটো কিছু ৰোমান্টিক ভাৱতো পাৰ হ'ব আৰু অকলশৰেহে আজি কিছু সময় পাৰ কৰিব বিচৰা দেখা যাব এই কুম্ভ ৰাশিৰ ব্যক্তিসকলক। সকলোৰে পৰা অকণমান দূৰত থাকি কিছু অকলশৰে সময় পাৰ কৰিব বিচৰা দেখা যাব। আজি চাফ চিকুণতাৰ প্ৰতিও প্ৰায় অধিক গুৰুত্ব দিয়া দেখা যাব এই কুম্ভ ৰাশিৰ ব্যক্তিসকলক। আৰু অৱশ্যে এই ৰাশিৰ বিবাহিতসকলৰ আজি অকণমান অমনোযোগিতাৰ বাবে হয়তো কোনো বস্তু এওঁলোকে হেৰুৱাব পাৰে। গতিকে অকণমান সকলো ক্ষেত্ৰতে গুৰুত্ব ৰখাৰ চেষ্টা কৰিব। আৰু নতুনকৈ যিসকলৰ প্ৰেম সম্পৰ্ক গঢ়ি উঠিছে তেওঁলোকে আজি অকণমান প্ৰেম সম্পৰ্কত গুৰুত্ব দিয়াৰো চেষ্টা কৰিব। প্ৰিয়জনৰ পৰা হয়তো অকণমান আপোনাৰ অকণমান দূৰত্ব আজি কিছু বাঢ়িব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলৰ ক'ৰবালৈ ফুৰিব যোৱাৰ ক'ত মন যাব পাৰে, খুব হয়তো ফুৰিব যোৱাৰ আজি মানসিকতা গঢ়ি উঠিব পাৰে। কিন্তু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশিৰ ব্যক্তিসকলক আজি খেলা ধূলাত অধিক অংশগ্ৰহণ কৰা দেখা যাব। কিন্তু আজি আনৰ সহায় নোলোৱাকৈ আপুনি কিছু নহয় কিছু ধন উপাৰ্জন কৰিব পাৰিব। গতিকে আজি কিছু ধন উপাৰ্জন কৰাৰ আপুনি পথ বিচাৰি পাব। আজি আত্মবিশ্বাস হৈ মীন ৰাশিৰ ব্যক্তিসকলক কিছু বৃদ্ধি পাব। আজি পাৰিবাৰিক ক্ষেত্ৰত বিশেষকৈ সৰু সুৰা কথাক লৈ হয়তো আপোনাৰ কোনো ব্যক্তিৰ সৈতে কাজিয়া পেচালৰ সূত্ৰপাত হ'ব পাৰে। গতিকে অকণমান সেই ক্ষেত্ৰত বিশেষ গুৰুত্ব ৰখাৰ চেষ্টা কৰক। আজি এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে বিবাহিতসকলৰ এওঁলোকে কোনো ক্ষেত্ৰত খৰচ অকণমান অধিক কৰিবলগীয়া হ'ব পাৰে। আৰু পুৰণা কোনো ঘৰুৱা ক্ষেত্ৰত পুৰণা কোনো সামগ্ৰী সম্পদ আজি আপুনি বিচাৰি পাব পাৰে। বহুদিনৰ মূৰত পুৰণা সম্পদৰ উদ্ধাৰৰ যোগ দেখা পোৱা গৈছে। আৰু সন্ধিয়াৰ সময়টো আপোনাৰ আজি যথেষ্ট আজি সুন্দৰভাৱে যথেষ্ট আজি লাভদায়ক দেখা পোৱা গৈছে। বিশেষকৈ দিনটোৰ শেষৰ ভাগখিনি অৰ্থাৎ সন্ধিয়াৰ সময়খিনি আজি বন্ধুৰ সৈতে নতুবা কোনো প্ৰিয় ব্যক্তিৰ সৈতে লগ হৈ ক'ৰবালৈ চিনেমা চাবলৈ হয়তো যাব পাৰে। নতুবা তেনেধৰণৰ কোনো মনোৰঞ্জন ক্ষেত্ৰত আজি সেই সন্ধিয়াৰ সময়টো আজি পাৰ কৰা দেখা যাব। বিশেষকৈ আজি এই ৰাশি ব্যক্তিসকলে ক'ৰবাত নহয় ক'ৰবাত সুস্বাদু ভোজন গ্ৰহণ কৰাৰ সুবিধা লাভ কৰিব। কিন্তু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মীন ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব সেউজীয়া। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰে কামনাৰে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।